হয় গাইজ, মই কমলী, কমলী ব্লগ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ অন্য এটি ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় গম পাব কি ভিডিঅ' আছিল আৰু কি এতিয়া দিবলগীয়া হ'ল। উপায় নাই, সময় নাপাওঁ। ছোৱালীক চাওক কি কৰি আছে আপোনালোকে, তাই মানে অলপ অলপকৈ এনেকৈ কৰি থাকে কিছুমান কাম, ময়ো কান্দি থাকে বাবে দিছোঁ আৰু। বহুত কষ্ট হয় ৰাখিব তাইক। চাই থাকিব ভিডিঅ'টো, সকলোৱে আৰু কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো চাই ভাল লাগে। প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে যিসকলে নতুনকৈ চাই আছে। এয়া মানে ছোৱালীক এনেকৈ থৈ মই মানে কাম কৰিবলগীয়া হৈছে, কি কৰি দিব উপায় নাই আৰু। যিসকলে দেখিছে কিজানি ভাবিছে কিয় এনেকৈ ৰাখিছোঁ, মোৰ উপায় নাই মানে আৰু, এনেকৈয়ে কাম কৰিব লাগিব। তাৰমানে শুই আছিলে, শুই থাকি উঠিলে এতিয়া, আৰু তাইক মই ইয়াত ৰাখিছোঁ আৰু মই এইফালে কাম কৰিছোঁ। সেয়া মানে ৰাতিৰ বাবে বনাইছিলোঁ, দিনত খিচিৰি বনাইছিলোঁ লক্ষী পূজাৰ বাবে। আজি ভিডিঅ'টো দিবলগীয়া হ'ল, উপায় নাই আৰু। আৰু বাকী পনীৰেৰে কাবুলি বুটে বনাম, ৰাতি বেলেগ এখনো বনাম আৰু ৰুটি ৰুটি মানে বনাম। বহুত কষ্ট হয়। এইফালে মই অলপ চুজি বনাই আছোঁ এনেকৈ। বাকী ৰুমবিলাক এইবিলাক চাফা কৰিছোঁ আৰু মানে সৰুকৈয়ে ঠগিখন দিছোঁ মানে আৰু, মানে ইয়াত যেনেকৈ কয় ইয়াত দিছোঁ। মোৰ জাগা বহুত বেছি মানে ঠেক হয়, বেছি নাই, সেইবাবে এনেকৈ কৰিছোঁ আৰু। মই ইয়াতে এনেকৈ মানে মন্দিৰটো সৰুকৈ মানে আনিছিলোঁ, ইয়াতে ৰাখিছোঁ, ইয়াতে মই চাকি দিওঁ আৰু তলত কৰিছিলোঁ মানে পূজাখন সৰুকৈ কৰিছোঁ আৰু দেখুৱাইছোঁ। মানে এন্ধাৰ হৈছে, এইখিনি দৰৱ চিনি নাপায়। ইয়াতে এইটো সত্ৰ যে সজায় মানে তাত আৰু এইখিনি প্ৰসাদ দিছোঁ। ইয়াততো মানুহ বেছি নাই, এইখিনি এনেই চিম্পুলকৈ দিছোঁ, এনেই ভগৱানক দিব পাৰিলে হ'ল। ছোৱালী ইফালে খেলি আছে, এনেই কিন্তু বহুত বেছি ভাল লাগে ন, এনেকুৱা পূজা কৰিলে মই ভাল পাওঁ, বহুত ভাল পাওঁ। কালি গ'ল লক্ষী পূজা, আজি মই বেলেগ দেখুৱাবলৈ ওলাইছোঁ। এইখন যে পাহাৰখন দেখিছে, এইখন জি এম চিৰ আগৰ পাহাৰ হয়। ইয়াত ছাতৰ ওপৰত আছোঁ মই, মানে ক'ৰবাত আহিছিলোঁ আৰু সেইকাৰণে মানে দেখুৱাইছোঁ আৰু। ছোৱালীক বহুত দিগদাৰ কৰি আছে, ভয়ো লাগে এনেকৈ মানে তাইক ৰাখি আছোঁ আৰু, ক'ৰবাত কিজানি গুচি যায়, তলত পৰিব বহুত ভয় লাগে, বেছি হেৰি নাই। কান্দিছে, বহুত কান্দিছে, ওপৰত আনিব লাগে তাইক, মই লৈ আহিবলগীয়া হৈছে, উপায় নাই আৰু। আৰু এইফালে এইখন পাৰ গান্ধি মণ্ডল যে আছে ৰাত বিহু বজাৰৰ সেইটো চাইডে, বহুত ভাল লাগে এনেকৈ থাকি। চাওকচোন ছোৱালীজনীয়ে কি পাৰিছে, বুঢ়া কালত মানে আঁঠু কাঢ়িছে, এতিয়া ডাঙৰ হৈছে, কিন্তু কিবা এটা ভালো লাগে এনেকৈ মানে আঁঠু কাঢ়িলে। সেয়ে আৰু, তাই কি কৰি থাকিব আৰু, উপায় নাই, এনেকৈ ৰাখি আছোঁ। বদমাছ কৰি থাকে, বহুত বদমাছ কৰি থাকে তাই। সেইফালে গ'ল এতিয়া, ইমান বদমাছ হৈছে তাই। ভিডিঅ'টো সকলোৱে চাই যদি আছে আপোনালোকে, প্লিজ মোৰ চেনেলটো নতুনকৈ যিসকলে চাই আছে ছাবস্ক্ৰাইব কৰি দিব আৰু মোক আগুৱাই যোৱাত সহায় কৰিব। কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা পালে, এনেই দি দিছোঁ চাই যদি ভাল লাগিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। তাই মানে কি এক জেগাত মানে বহি নাথাকে ছোৱালীজনী, এনেকৈ থাকে আৰু, উপায় নাই কি কৰিম। তেতিয়াহ'লে আজিলৈ আহিছোঁ।